হাই ফ্ৰেণ্ডছ নমস্কাৰ পুনৰবাৰ আপোনালোকৰ আগলৈ এটা খুব বেছি ইম্পৰ্টেণ্ট এটা ইনফৰমেটিভ ভিডিঅ' লৈ আহিছোঁ এটা ইনফৰমেশ্যন আপোনালোকৰ আগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু এই ইনফৰ্মেশ্যনটো মই প্ৰপাৰ স্পেচিয়েলিষ্ট ডক্টৰৰ লগত ডক্টৰ ৰেফাৰেঞ্চত মই আপোনালোকৰ আগত এই ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰিছোঁ আচলতে মই ভাবোঁ যে এই ইনফৰ্মেশ্যনটো আমি সকলোৱে জনা দৰকাৰ বা আমি সকলো জ্ঞাত হোৱাৰ বহুত প্ৰয়োজন হয় আজিও মানে বহু ক্ষেত্ৰত কি হয় বহুত মানুহে তেওঁলোকে কৰে যে কুকুৰ হওক বা মেকুৰী হওক এনেকুৱা যিবিলাক ৱাৰ্ম ব্লাডেড এনিমেল আছে এইবিলাক কামোৰাৰ পাছতো তেওঁলোকে হস্পিটেলত নাযায় বা ট্ৰিটমেণ্ট নলয় বহুতে ঘৰতে জৰা ফুকা কৰি জালুক গুৰি লগাই কিবা লগাই তেনেকেই মানে জৰা ফুকা কৰি তেওঁলোকে বহুতে থৈ দিয়ে আচলতে ই কিমান ভয়ংকৰ হয় আমি এবাৰ মানে এনালিচিছ কৰা বহুত প্ৰয়োজন হয় আচলতে ৰেবিছ বেমাৰ এই ৰেবিছ বেমাৰটো বিৰাট ভয়ংকৰ বেমাৰ হয় এই ৰেবিছ বেমাৰ হ'লে মানুহৰ গানো কেতিয়াও বাছি নাথাকে ইয়াক কেৱল প্ৰতিৰোধে কৰিব পাৰে ইয়াৰ কোনো ট্ৰিটমেণ্ট নাই ই আমাৰ শৰীৰৰ নাৰ্ভাছ ছিষ্টেমটোক একেবাৰে ধ্বংস কৰি পেলায় গতিকে ইয়াক পৰা বাচিবলৈ হ'লে আমি কি কৰিব লাগিব কি কি সাৱধানতা ল'ব লাগিব তাৰ বিষয়ে ভিতৰত অকণমান মই জানিবলৈ ইনফৰ্মেশ্যন এটা শ্বেয়াৰ কৰিছোঁ স্কিপৰ ক্ষেত্ৰত অকণমান ধৰি চৰকাৰে চাবলৈ আশা কৰিলোঁ আচলতে এজন মানুহক যেতিয়া এটা কুকুৰে কাম হয় সাধাৰণতে ৰেবিছটো মেইনলি ৰেবিচটো ক'ৰ পৰা হয় যিবিলাক ৱাৰ্ম ব্লাডেড এনিমেলছ আছে কুকুৰ মেকুৰী মানে গৰু মহ বাঘ এনেকুৱা যিবিলাক যিবিলাক মানে ৱাৰ্ম ব্লাডেড এনিমেল এই ৱাৰ্ম ব্লাডেড এনিমেলবিলাকৰ চেলাই হোৱাৰ পৰাই হা মানে এই ৰেবিচটো সাধাৰণতে স্প্ৰেড হয় কামুনিকে কাম এটা মানে এটা হৰিণবলৈ এটা কামুনিকে বুলি যদি কুকুৰ এটাই আমাক কামুৰি দিয়ে কুকুৰটোৰ মুখত চেলাই ভাত এই ৰেবিচটো থাকে গতিকে সেই চেলাই ভাত থকা ৰেবিচটো যেতিয়া আমাৰ সংস্পৰ্শত আহে আমাৰ ব্লাডৰ সংস্পৰ্শত যেতিয়া আহে আমাৰ ব্লাডত সোমাই যায় সোমাই গৈ পিনি ভিতৰে গৈ পিনি হা আমাক গোটেই শৰীৰৰ নাৰ্ভ নাৰ্ভাছ ছিষ্টেমটো কি এটেক কৰে আৰু এই এটেকটো যেতিয়া এটা ৰেবিছ ফেকচন আমাৰ শৰীৰত সোমায় সোমোৱাৰ পাছত ইনকোবেচন বহুত দিন থাকিব পাৰে এমাহ দুমাহ কেতিয়াবা বছৰ বছৰ থাকিব পাৰে তাৰপিছতে কেতিয়াবা চিমটম প্ৰডিউচ কৰে চিমটম প্ৰডিউচ কৰে মানে যেতিয়া এজন মানুহ ৰেবিষ্ট হয় তেতিয়া তেওঁক খুব মানে কিছুমান এব নৰ্মেলিটি যেনেকৈ আপোনাৰ পানীৰ প্ৰতি ভয় লাইটৰ প্ৰতি ভয় মানে আপোনাৰ ছাউণ্ডৰ প্ৰতি মানে এনেকুৱা কিছুমান এবনৰ্মেলিটি মানে কি হয় শৰীৰত শ্ব' কৰে আৰু ই বহুত ভয়ংকৰ হয় এতিয়া নৰ্মেলি এজন মানুহক যেতিয়া কোনো কুকুৰে বা মেকুৰে আঁচৰে বা কামোৰে তেতিয়া কি কৰে বহুত মানুহে মুকলি বহুত মানুহে জৰা ফুকা কৰি যেনেকৈ ঘৰত থাকে কিন্তু এইটো ম'ষ্ট ডেঞ্জাৰাছ যদি এজন মানুহ কুকুৰ বা মেকুৰে কামোৰে তেনেহ'লে মানুহজনে ফাষ্টিড হিচাপে কি ল'ব ঘৰত কি কৰিব তেওঁ প্ৰথমতে তেওঁ ঘৰত ৰানিং টেপ ৱাটাৰ দি পিনি যিডোখৰ ঠাইত কামুৰিছে বা ঘাঁহ লাগিছে সেই ঠাইডোখৰত কি কৰিব চাবোন দি পিনি মিনিমাম পোন্ধৰ মিনিট সময় ঘাঁহডোখৰ ভালকৈ ধুব লাগে তাৰপাছত ওচৰৰ স্থানীয় হস্পিটেলত গৈ ডক্টৰক দেখাব লাগে তেতিয়া ডক্টৰে ঘাঁহডোখৰ অবজাৰ্ভ কৰিব অবজাৰ্ভ কৰি চাব যে তাত মানে এণ্টিৰেবিছ ভেকচিন লোৱাৰ প্ৰয়োজন আছেনে নাই যদি তেওঁলোকে কেটেগৰাইজ কৰে যিটো কুকুৰে কামুৰিছে কামুৰাইছে প্লাছ টু যদি কেটেগৰী ওৱানত হয় তেনেহ'লে তাত এণ্টি ৰেবিছৰ কথা নাহে যদি কেটেগৰী টু হয় তেনেহ'লে তাত এণ্টিএৰেবিছ ভেকচিন ল'ব লাগিবই আৰু যদি কেটেগৰী থ্ৰী হয় তাত তেনেহ'লে এণ্টিএবিছ ভেকচিন ল'ব লাগিব তাৰ লগত মানে ইমিউনিগ্লবলিন ইনজেকশ্যন ল'ব লাগিব আৰু এটা কথা যদি এজন মানুহ কুকুৰ বা মেকুৰে কামুৰিছে একচুৱেলি যদি কুকুৰ বা মেকুৰীটো ৰেবিচ কেৰিয়াৰ হয় তাৰ গাত যদি ৰেবিচ আছে তেনেহ'লে যেন মানুহক কামোৰাৰ প্ৰায় টেন ডেইজৰ পিছত কুকুৰ বা মেকুৰীটো মৰি যায় তেতিয়া মানুহৰ এটা বা এটা ডাউট হয় যে একচুৱেলি কুকুৰ বা মেকুৰীটো ৰেবিচ কেৰিয়াৰ হোৱাৰ কেৰিয়াৰ হয় গতিকে মানুহজনক কামোৰা মাজত ৰেবিচ হোৱাৰ মানে নাইণ্টি পাৰ্চেণ্ট চান্স থাকিব পাৰে এনেকৈ আমাৰ ভাৰতত মানে ইয়েৰলি যদি চোৱা হয় প্ৰায় মানে একৈছ হাজাৰ এনেকুৱা আপোনাৰ মানে কুকুৰে কামোৰা মানুহসমূহৰ মৃত্যু মৃত্যু হয় ৰেবিছ হৈ পিনি গতিকে কুকুৰ হওক বা মেকুৰী হওক বা যেনে যিকোনো ৱাৰ্ম ব্লাডেড এনিমেলে যদি কামোৰে তেতিয়াহ'লে কেতিয়াও মানে ঘৰতে জৰা ফুকা কৰি থ'ব নালাগে ডাইৰেক্ট হস্পিটেলত যাব লাগে আৰু আজিকালি হস্পিটেলবিলাকত এণ্টি ৰেবিছ ভেকচিন এভেইলেবল থাকে গ'লেই হয় মুঠতে ডক্তৰে ঘাট চাইড তাত এটা কীটনাশক্সাইড প্ৰয়োজন হ'লে দিব পাৰে যদি আগতে লোৱা নাই পাঁচ বছৰৰ ভিতৰত আৰু ঘাটোকা চাই তাতে এণ্টিৰেবিছ ভেকচিন দি ট্ৰিটমেণ্ট তেওঁলোকে আৰম্ভ কৰে গতিকে এইটো নেগলেক্ট কৰাটো ভুল যে কুকুৰী খামুৰা হওক বা মেকুৰী খামুৰা হওক কোনো ক্ষেত্ৰতে জৰা খোৱা কৰি থ'ব নালাগে আৰু এই এণ্টিৰেবিছবিলাক সম্পূৰ্ণ ফ্ৰী আৰু এই এণ্টিৰেবিচ ভেকচিনবিলাক আচলতে কেনে দিয়ে কেনেকৈ তাৰ বিষয়ে অকণমান নলেজ থকাটো প্ৰয়োজন হয় যদি এজন মানুহৰ এণ্টিৰাইচ ভেকচিন ল'বলগীয়া হয় ডক্তৰে যদি তেওঁলোকক এণ্টিৰাইচ ভেকচিন ল'বলৈ কয় তেনেহ'লে কামোৰাৰ যদি ধৰিছোঁ কামোৰাৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত কৈছে বা চৌব্বিছ ঘণ্টাৰ ভিতৰত যাব পৰা নাই থ্ৰী টু ফ'ৰ ডেজৰ ভিতৰত কৈছে ক'লেও তেওঁলোকে যিদিনাখন ষ্টাৰ্ট কৰিব ষ্টাৰ্ট কৰিব জিৰ' ডেজত ষ্টাৰ্ট কৰে তাৰ পাছত তিনিদিনৰ পিছত দিয়ে থ্ৰী ডেজত তাৰপাছত আপোনাৰ ছেভেন ডেইজত দিয়ে এটা ইনজেকশ্যন তাৰপাছত আপোনাৰ ফৰ্টিন ডেজত দিয়ে এটা ইনজেকশ্যন আৰু এটা লাষ্ট থৈ এইট ডেজত দিয়ে এই চিডিউল এইটো এটা সম্পূৰ্ণ এণ্টিৰেবিছ ড্ৰাগছ ছেডুল হয় এইটো আৰু এই চিডিউলটো আপোনাৰ কোনো পেকড্ৰগছ বা যিকোনো ঘৰচীয়া ঘৰত থকা কুকুৰৰ ক্ষেত্ৰতো প্ৰযোজ্য ষ্ট্ৰীডগৰ ক্ষেত্ৰতো প্ৰযোজ্য মানে চবৰ ক্ষেত্ৰত যিকোনো ৱাৰ্ম ব্লাডেড এনিমেলৰ ক্ষেত্ৰত এইটো শ্বিডিউলটো এণ্টিৰেবিছ ছেডুলটো প্ৰযোজ্য হয় গতিকে আমি সকলোৱে জনা উচিত যে যিকোনো কুকুৰে হওক মেকুৰেই হওক বা যিকোনো ৱাৰ্ম ব্লাডেড এনেবিলাক কামুৰিলে আমি কোনো উপলম নকৰাকৈ ওচৰৰ স্থানীয় হস্পিটেলত ভৰ্তি হৈ ডক্টৰক দেখাই এই ভেকচিন লোৱাটো বিৰাট প্ৰয়োজন হয় গতিকে ভিডিঅ'টো আজি ইমানতে শ্বেয়াৰ কৰি ইমানখিনি কথাই শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব আৰু মোৰ ভিডিঅ'টো পাৰিলে মোৰ চেনেলটো পাৰিলে এবাৰ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ